340 বস্তা মূল্য 70 লাখ সোনাখিৰা আৰক্ষীৰ সফলতা অহম ত্ৰিপুৰা সীমান্তৰ কাঠালতলীৰ পৰা বৰপেটা হাউলিলৈ যোৱাৰ কথা আছিল AS01 GC2976 নম্বৰৰ এইখন ট্ৰাক ট্ৰাকখনৰ ভিতৰত আছিল 340 বস্তা সুপাৰি কোনো ধৰণৰ বৈধ নথি অবিহনে সুপাৰিখিনি লৈ যোৱাৰ কথা আছিল বৰপেটালৈ কিন্তু সফল নহল সৰবৰাহকাৰী সোনাখিৰা আৰক্ষীৰ তৎপৰতাত জব্দ হল বৃহৎ পৰিমাণৰ সুপাৰি গাড়ীখন মানে ফুল লোড আছিলে তাৰপিছত মই ইহঁতক মানে উৎপোষ কৰিলোঁ নোৱাৰ পিছত আমাৰ পিছত কৈলোঁ কি আছে বুলি সুধিলোঁ সিহঁতে কৈছে যে সুপাৰি আছে বুলি কৈছে কি সুপাৰি বুলি ক'লোঁ সিহঁতে ক'ব নোৱাৰিলে তেতিয়া মই গাড়ীৰ মানে যিবিলাক ডকুমেণ্টছ আছিলে বিচাৰিলোঁ ডকুমেণ্টছ তদি কাৰণ হেৰি কৰা নাই মালত দেখুৱাব পৰা নাই তেতিয়া মই মানে গাড়ীৰ মানে হেৰি তুললোঁ মানে গাড়ীৰ ডকুমেণ্টছকেইটা লোৱাৰ পিছত মই সিহঁতক সুধিলোঁ ভালকৈ সুধিলোঁ যে বস্তুটো কি আছিলে সিহঁতে ক'লে ছাৰ এইটো শুকান চুপাৰি বুলি ক'লে শুকান চুপাৰি মানে এইটো আমাৰ সন্দেহ হয় এইটো ৰটা চেয়াৰে ক'লে যে এনেকুৱা এনেকুৱা গাড়ীখন ৰুকিব দিয়ক পিছত চাম লগে লগে আমি কি কৰিলোঁ আকৌ মানে অলপ পিছত মই চেয়াৰ মোক ফোন কৰিছে ফোন কৰাৰ পিছত গাড়ীখন থানালৈ লৈ যাওঁ বৈধ নথিপত্ৰটো সিহঁতক দেখাব পৰা নাই তেতিয়া তাৰপিছত লগে লগে আমি মই চিজ কৰিলোঁ গাড়ীখন চিজ কৰাৰ পিছত বস্তুখিনি আমি চিজ কৰিলোঁ বস্তুখিনিতো আমি নমাই নাই তাতেই মানে এনেকৈ চিজ কৰিলোঁ গাড়ীখন তাৰপিছত মই থানাতে আমি চুমাইছোঁ ৰাতি গোপন সূত্ৰৰ ভিত্তিত চলা অভিযানত জব্দ হোৱা চুপাৰিখিনিৰ মূল্য প্ৰায় 70 লাখ টকা বুলি আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰিছে প্ৰথাৰকাণ্ডীৰ পৰা জয়ৰা সিনহাৰ প্ৰতিবেদন ঈশান নিউজ